আইতা নামটো কব আপোনাৰ নামটো কৈছোঁ কুঞ্জ শর্মা কুঞ্জ কুঞ্জ শর্মা আমাৰ আইতা নাম কুঞ্জ শর্মা অ সমুয়া অ কুঞ্জ শর্মা আমাৰ আইতা হাবুঙ মন্দিৰতে থাকে অ আকিছনা হস্তাব অ 90 চনৰ পৰা আমি জানো অ ইয়াত আপোনালোকে থাকে আগৰ পৰা অ হেল্লো গাইছ ওয়েলকাম বেক টু মাই ইউটিউব চেনেল লৈ মানে আজি হাবু মন্দিৰ পালোহি এতিয়া মানে আহিম বুলি কিবা ভবা নাছিলোঁ ৰাতিপুৱা ঘপকে ওলাই আহিলোঁ চাৰে আঠটামান বজাতে আহিলোঁ তাৰপিছত ইয়াত পালোহি আঠটামান বজাত এতিয়া বাজিছে এতিয়া বাজিছে 9:22 আঠটা বজাতে পালোঁ এতিয়া পূজা চূজা কৰি মানে জাষ্ট ওলাই আহিলোঁ আপোনালোকক এতিয়া দেখাম আজি 12 ছেপ্টেম্বৰ ছানডে হয় সেইকাৰণে বহুত মানুহ ভিৰ মানে সেইকাৰণে মন্দিৰটো বনাইছে এতিয়া হাবু মন্দিৰ বিখ্যাত হয় মানে যি আগবঢ়ালেও তাত পোৱা যায় হাবুং থানগুৰিটো তালৈ আহিলোঁ আজি আশীৰ্বাদ ল'বলৈ গামোচা লৈ আছোঁ এইফালে তাৰপিছত এতিয়া আপোনালোকক দেখাম মই অলপ এতিয়া ছাইডতে আছোঁ এইটো কেঁচা ৰাস্তা হয় অলপ ছাইডত আহিলোঁ মানে এতিয়া দেখাম তো এইখন ফাৰ্ষ্ট গেটখন এতিয়া সোমাই যাম ভিতৰত ছেকেণ্ড গেটখন আছে এইটো ইয়াত এণ্ট্ৰি হয় এইফালে গাড়ী পাৰ্কিং আৰু ৰাস্তাটো দুইফালে গছ গছনি আছে ধুনীয়া চাহ আৰু বতাহ মাৰিছে আৰু এতিয়া পামগৈ আমি ছেকেণ্ড গেট এই তাত আছে এইখন হৈছে ছেকেণ্ড গেট তো পাছফালে আছে মন্দিৰটো বনাই আছে মানে ক্লিয়াৰ নাই হোৱা এইটো বহুত ধুনীয়া হয় গেটখন এইখনৰ ভিতৰত এইটো ধনটো মজা এইটো গেটৰ ভিতৰত কুকুৰটা ডকটা বহি আছে এইটো ইমান ধুনীয়া ভিউ এতিয়া এইফালে গৈ আছোঁ মন্দিৰটো গৈ আছোঁ পাছফালে আছে মোৰফালে ছেকেণ্ড গেটখন আছে এতিয়া গৈ আছোঁ মন্দিৰটো পামগৈ এতিয়া বনাই আছে এইটো ফোন চাইট হয় এইফালে সোমাই যায় ভিতৰত এইটো ছাইডত এইটো মেইন মন্দিৰটো ইয়াত থাকিব পূজাৰীবিলাক এইটো বনাইছে এইটো ধুনীয়া এটা বনাইছে দাদাহঁতে আৰু এইটো পূজা কৰিছে ভিতৰত ভিতৰত দেখাম বাৰু ফাৰ্ষ্ট বাহিৰ দেখাই লৈছোঁ এইটো ধুনীয়া লাগিছে ইয়াত ফটো চটো মাৰিম ইনষ্টাত ফ'ল' কৰিব মোৰ চিং 2.0 ডিছক্ৰিপশ্যনৰ লিংকটো দি দিম ইনষ্টাগ্ৰামত তো সকলোৱে ফ'ল' কৰিব মোক এইটো ধুনীয়া লাগিছে অ' মাই গড ইমান ধুনীয়া পাছফালে দি দেখামগৈ আৰু এইটো ক্ৰিকেট ডিজাইন দি দিছে এইটো ক্ৰিকেট ডিজাইন দিছে এইটো ভিতৰত বেকগ্ৰাউণ্ডটো ধুনীয়া বেকগ্ৰাউণ্ডটো বহুত ডাঙৰ হয় হাবুংখন আৰু মাটি ধেৰ আছে মানুহবিলাক চাওক পূৰা এইটো ভিতৰৰ মন্দিৰটো মানুহ ধেৰ এইফালে আগফালটো এইফালে আইতা আছে আমাৰ আইতা আইতাৰ নামটো ক'ব আপোনাৰ নামটো কৈ দিয়কচোন হা কুঞ্জ শৰ্মা আমাৰ আইতাৰ নাম কুঞ্জ শৰ্মা অঁ চমুৱা অঁ কুঞ্জ শৰ্মা আমাৰ আইতা হাবুঙ মন্দিৰতে থাকে আৰু অঁ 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 ইয়াত আপোনালোকে থাকে আগৰ পৰাই অঁ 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 সিমানে কথা আইতাই কৈ দিলে সকলোবোৰ 5 মিনিট্ছ লেটাৰ এইফালে আছে মাহঁতে আৰু এইফালে গৈ আছোঁ ভাত চাত কিবা বনাইছে নেকি চাবলৈ দেখোন
5 minutes later. Five minutes later. 5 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 min